সকল স্বাগতম জানাইছোঁ আপোনালোকক পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ আৰু আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এডাল বল্ট অডিঅ'ৰ নতুন হেডফোন আৰু এইডাল মই এমাজনৰ পৰা আজি কিনিছোঁ আৰু এইডাল 1399 টকাৰে মই কিনিছোঁ আৰু এইডাল মই আজি আপোনালোকৰ বাবে আনবক্সিং কৰিম তো বলক আমি ভিডিঅ'টোলৈ আগবাঢ়ো এতিয়া আমি এইটো আনবক্সিং কৰিম এইটো চাওক ইয়াতে এইটো MRP 1399 টকা আৰু এইটো মই আজি ৰিসিভ কৰিছিলোঁ আৰু এতিয়া এইটো আমি চাওঁ আহক খুলি পেলাই এখন ইয়াৰে ইনভয়েসখন দিছে ভাল লাগিছে লিখা আছে ইয়াতে কার্ভ এইডাল বল্ট কার্ভ লিখা আছে এইটো বল্ট আৰু ইয়াৰ বল্টৰ ইয়াৰে সিম্বলটো দেখা আছে বল্ট অডিঅ' নেকবেণ্ডৰ ছবি আছে আৰু এইফালে লিখা আছে ইয়াতে চাব ইয়াতে এইটো MRP আছে আপোনাৰ 4499 টকা আৰু এইটো মই ব্ল্যাক কালাৰত অৰ্ডাৰ কৰিছোঁ ইয়াতে মান্থ এণ্ড ইয়াৰ অফ ইম্পৰ্ট এপ্ৰিল 2019 এইটো দি আছে চাওঁ এইটো খুলি পেলাই বটন খোলাৰ লগে লগে ধুনীয়া এখন দিছে ইয়াতে পেকেটত কিছুমান ডিটেইলছ ইয়াতে আমাক দিছে ইয়াতে ধৰক মেগনেটিক ইয়াৰফোন ইয়াতে লিখা আছে ডিপ বেছ 3D একুষ্টিক লং বেটাৰী বিল্ট ইন মাইক প্ৰিমিয়াম নেকবেণ্ড iOS এণ্ড্ৰইড ৱায়াৰলেছ ব্লুটুথ 4.2 আৰু 1 year ৰিপ্লেচমেণ্ট ৱাৰেণ্টিও আছে ইয়াৰ লগত সাইডত থম ইয়াৰ পিছত এখন আছে ইউজাৰ মেনুৱেল এখন চাই আপুনি কেনেকৈ ব্যৱহাৰ কৰিব লাগে এইডাল বুজিব ইয়াৰ পিছত আছে এখন ৰেজিষ্টাৰ ফৰ ৱাৰেণ্টি ইয়াতে ষ্টাৰ ৰেটিং কৰা আছে এতিয়া আমি আহিছোঁ এইডাল হেডফোনডাল বল্ট অডিঅ' হেডফোনডালৰ ইয়াতে ইয়াৰ টিপছত মেগনেটিক আছে ধুনীয়াকৈ লাগি ধৰে এইটো এডাল গলত লৈ পেলাই ধুনীয়াকৈ মিউজিক শুনিব পৰা যাব ইয়াৰ লগত আমাক কি দিছে এইডাল USB চাৰ্জিং কেবল দিছে চাৰ্জ কৰাৰ কাৰণে এইডাল আৰু ইয়াৰ লগত আমাক ইয়াৰবাডছ 4টা ইয়াৰবাড দিছে সিমানখিনি আছিলে এইটো এতিয়া মই এইডালত মিউজিক শুনিম খুব ধুনীয়া লাগিব যিকোনো ফিজিকেল এক্টিভিটিজ কৰোঁতে হওক দৌৰোতে খোজ কাঢ়োঁতে এইডাল শুনি পেলাই খুবেই ভাল লাগিব ইয়াতে মাইক 1 ইনবিল্ট মাইক আৰু এইটো হৈছে চাৰ্জিঙৰ পইণ্ট এইটো খুলি পেলাই এই USB এইটোৰে চাৰ্জ দিব পৰা যাব এই যিটো পইণ্টটো আছে এইটো পইণ্টটো USB পইণ্টটো ইয়াতে অন কৰা সুইচ আছে
এইটো অন কৰাৰ লগে লগে এই যে এইটো ব্লিংক হৈছে, এইটোৱে ব্লুটুথ চাৰ্জ কৰি আছে। আৰু ইয়াতে ভলিউম আপ ডাউন কৰা ছুইচ আছে, মিউজিক নেক্সট প্ৰিভিয়াছ এইটো কৰিব পাৰিব। আৰু ইয়াতে আপুনি প্ৰেছ কৰি পেলাই ফোনো ৰিচিভ কৰিব পাৰিব। তো আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল লাগিছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব। আৰু আগলৈ এনেকুৱা ভিডিঅ' পাই থাকিবৰ বাবে মোৰ ভিডিঅ'বোৰ চাই থাকিব। ধন্যবাদ।